রোগৰ বাবে হেৰুৱাইছিল এটা মূল্যবান শৈক্ষিক বৰ্ষ। কোভিডত আক্ৰান্ত হৈ হেৰুৱাইছিল বৰদেউতাকক। এনে ধুমুহাৰ মাজত মনোবল ভাগি পৰিছিল যদিও পঢ়াৰ প্ৰতি ধাউতি কমা নাছিল ছাত্ৰগৰাকীৰ। মেধাবী শিক্ষাৰ্থীগৰাকীয়ে হ'ল মঙলবাৰে ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাত বিজ্ঞান শাখাত ৰাজ্যৰ ভিতৰতে শীৰ্ষস্থান প্ৰাপক নিখিলেশ দত্ত। হাজোৰ ৰামদিয়াৰ নিখিলেশে অধ্যয়ন কৰিছিল ৰামানুজন ছিনিয়ৰ ছেকেণ্ডেৰী বিদ্যালয়ত। একাগ্ৰতা আৰু অধ্যৱসায়েৰে ৰাজ্যৰ ভিতৰতে শীৰ্ষস্থান দখল কৰা নিখিলেশৰ বিগত বৰ্ষত পৰীক্ষাৰ পূৰ্বে কৰিছিল অস্ত্ৰোপচাৰ, যাৰ বাবে অৱতীৰ্ণ হোৱা নাছিল 2022 বৰ্ষৰ পৰীক্ষাত। কিন্তু এইবাৰ অৱতীৰ্ণ হৈ শীৰ্ষস্থান দখল কৰা নিখিলেশক লৈ আনন্দিত মাতৃ। স্কুলৰ পৰা অনলাইন ক্লাছ হয়, সেনেকৈ পঢ়া শুনা কৰিছিলে, কিন্তু সিমান ফলপ্ৰসূ হোৱা নাছিলে। তাৰ অসুখ হৈ আছিল যে কিছুমান ক্লাছ কৰিবও নোৱাৰে সি অসুখৰ কাৰণে। চাইনাছৰ প্ৰব্লেম হৈছিল, তাৰ বাবে তাৰ পঢ়া শুনাত বহুত ক্ষতি হৈছিল আৰু তাৰ অপাৰেশ্যন কৰিব লগা হৈছিল। আমি চেন্নাই আপল' হস্পিটেলত যাই তাৰ অপাৰেশ্যন কৰিছিলোঁ। কিহৰ অপাৰেশ্যন আছিল? চাইনাছৰ প্ৰব্লেম আছিল তাৰ। সেইকাৰণে তাৰ এটা বছৰ লছ হৈছিল পঢ়া। 21ৰ শেষৰ ফালে কৈছোঁ আমি, পৰীক্ষাটো সেইকাৰণে দিব নোৱাৰিলে। তাৰমানে তেজ পৰীক্ষাৰ আগে আগে তাৰ অপাৰেশ্যন হ'ল। সেইকাৰণে যোৱা বছৰ তেজ পৰীক্ষাৰ আগে আগে অক্টোবৰত অপাৰেশ্যনটো হৈছিলে, সেইকাৰণে আমি সি পৰীক্ষাটো দিব নোৱাৰিলোঁ, একবছৰ লছ ধৰিলোঁ। কেৱল এয়াই নহয়, বৰদেউতাকৰ মৃত্যুৱেও মৰ্মাহত কৰিছিল নিখিলেশক। পাৰ হৈ যোৱা ধুমুহাৰ পিছত সবল হৈ আজি আজৰিলে অনন্য কৃতিত্ব। ৰামানুজনতো নিখিলেশক লৈ ব্যাপক উৎসাহ আনন্দ। ভৱিষ্যতে চিকিৎসক হোৱাৰ সপোন প্ৰীতিমান নিখিলেশৰ। আৰু অকণমান চিন্তাত অৱস্থাটো বেয়াই হৈছিলে, বৰদেউতাকৰ অসুখ হ'ল, আমাৰ ঘৰৰ পৰিয়ালৰ সকলোৰে অকণমান গাবিলাক বেয়া হ'ল, হোৱাৰ কাৰণে তাৰ অলপ চিন্তা হৈছিল। তাৰ সেনেকৈও অসুখটো অলপ বেছি হৈ গ'ল। আমি চেন্নাইত অপাৰেশ্যন কৰাৰ পিছত ঠিক হ'ল আৰু। নগেন্দ্ৰনাথ দত্ত আৰু পদুমী দত্তৰ পুত্ৰ নিখিলেশে মেট্ৰিকতো দখল কৰিছিল স্থান। মেট্ৰিকত অষ্টম স্থান দখল কৰা নিখিলেশ উচ্চতৰ মাধ্যমিকত হ'ল শীৰ্ষত। প্ৰত্যাহ্বানকো নেওচি জ্ঞানৰ সাধনাৰে উজলিল নিখিলেশ। নিখিলেশৰ এই যুঁজ আৰু সফলতা বহুজনৰ বাবে প্ৰেৰণাৰ স্ৰোত। লক্ষ্যপ্ৰাপ্তিৰ দিশেৰে আগুৱাই যাওক আত্মবিশ্বাসী নিখিলেশ দত্ত। হাজোৰ পৰা আব্দুল গণি খান চৌধুৰীৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।